এই কাপোৰযোৰ দেখিছেনে বাৰু? কাপোৰযোৰ ডিজাইনটো কেনেকুৱা লাগিছে বাৰু? গোটেই ডিজাইনটো পাবলৈ হ'লে গোটেই সম্পূৰ্ণ ভিডিঅ'টো চাব লাগিব। কেনেকৈনো কি কৰিছোঁ, তেতিয়া ভিডিঅ'টো চালে সম্পূৰ্ণ চালে গম পাব। নমস্কাৰ, কি খবৰ আপোনালোকৰ? মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিন হ'ল ভিডিঅ' দিয়াই নাই। আজি আকৌ ধেৰ দিনৰ মূৰত ভিডিঅ' এটি আগবঢ়াই দিছোঁ আপোনালোকৰ ওচৰলৈ। মই কটন কাপোৰ এযোৰ লৈছোঁ, মেখেলা চাদৰ পিয়ৰ কটনত, আৰু ফ্লাৱাৰ লেছ ফেব্ৰিকৰ সহায়ত মই কাপোৰযোৰ সম্পূৰ্ণ কৰিম। সেয়ে ভিডিঅ'টো কেনেকৈনো কি কৰিছোঁ সম্পূৰ্ণ চাই থাকিলে গম পাব কাপোৰযোৰ কেনেকৈ কৰিছোঁ। মই প্ৰথমতে কটন কাপোৰযোৰ ভালকৈ চিলাই লৈছোঁ দেই। চিলাই কৰি ল'লে তেতিয়া মানে মেখেলাখন জোখত ফুলখিনি পৰে, ভাল হয় আৰু কাপোৰযোৰ সম্পূৰ্ণ চিলাই কৰি আনিলোঁ। তাৰপিছতে যেতিয়া কাপোৰযোৰৰ তলৰ ফালে মই এখন পেপাৰ দি লৈছোঁ, তেতিয়া ফেব্ৰিকখিনি তলত লাগি নধৰে। দেখিছেনে, মই এনেকৈ তলত কাপোৰখনৰ তলত পেপাৰ এখন দি লৈছোঁ। পেপাৰ বা কাপোৰ এখন দি ল'লেও হয়, অন্য কাপোৰ এখন, তেতিয়া তলত লাগি নধৰে। এনেকৈ পেপাৰ এখন দি লৈছোঁ। আৰু মই কেমেলৰ ফেব্ৰিক লৈছোঁ আৰু মিহি চাইজৰ ব্ৰাছ এডাল লৈছোঁ। আৰু গোটেই পটিটো মই এনেকৈ দিছোঁ। গোটেই চাদৰখনত আৰু মেখেলাখনত সম্পূৰ্ণ পটি দিছোঁ। পটি আকাৰত গোটেই ফুলখিনি দি গৈছোঁ, লতা ফুল। আৰু ডিজাইনটো কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই, জনাবলৈ নাপাহৰিব। আৰু মই ফ্লাৱাৰ লেছবিলাকৰ পৰা এপাহ এপাহকৈ কাটি লৈছোঁ। আৰু ফেব্ৰিকটো আঠাটোৰ সহায়তে মই গোটেই ফুলখিনি লগাই দিছোঁ। ফেব্ৰিকৰ আঠাটো বহুত ভাল, নতুন চাই আনিব লাগে, এৰাই নাযায়। বহুতে মোক সুধি থাকে যে আঠাটো এৰাই যায় নেকি? একদম নাযায় দেই। অলপ সৰহকৈ দিব লাগে আৰু আঠাটো নতুন হ'ব লাগে। আৰু বিশেষকৈ পিছল কাপোৰত থাকি কটন কাপোৰত আঠাটো লাগিয়ে যায়, সহজে নেৰায় দেই। ভালকৈ শুকুৱাই দিব লাগে, যেতিয়া কামখিনি কৰি সম্পূৰ্ণ হৈ যায়। ভাল চোকা ৰ'দত শুকুৱাই দিলে আঠাটো ধুনীয়াকৈ ৰখি যায়। আৰু ফুলৰ যিখিনি ডিজাইন দিয়া হৈছে, ডট ডটকৈ মই কলিৰ আকাৰত গুলপীয়া কালাৰটো দিছোঁ। গুলপীয়া কালাৰটো দুটা কিবা এটা ভাল লাগিছে। তাৰপিছতে যেতিয়া কাপোৰযোৰ সম্পূৰ্ণ কৰি হৈ গ'লগৈ, এতিয়া চাদৰখনৰ আঁচলটোত দহিখিনি বাতিব লাগিব। দহিখিনি বাতি দিলে ভাল লাগিব, নহয়নে বাৰু? মই দহিখিনিনো কেনেকৈ বাতিছোঁ অকণমান সেয়া আপোনালোকৰ ওচৰত দেখুৱাই দিছোঁ। মই দহিখিনি ফুলখিনি যিহেতুকে নীলা, মই নীলাটোৱে বাছি ল'লোঁ যে নীলাটোৱে দি দিওঁ। এটা কালাৰে দিছোঁ দেই। যিগৰাকীয়ে কাপোৰযোৰ লৈছিলে তেওঁ কৈছিলে নীলা দিবলৈ আৰু এক কালাৰ দিবলৈকে কৈছিলে দহি। সেয়ে মই এক কালাৰ দহিয়ে দিছোঁ, নীলাকৈ দিছোঁ। ফুলখিনি নীলা আছে আৰু বহুত কালাৰ আছে। ফুলখিনি গুলপীয়া আছে, কমলা ৰঙৰ আছে, নীলা আছে, ৰঙা, এনেকৈ মিলাই দিছোঁ ফুলখিনি। আৰু কাপোৰযোৰ মই কিন্তু বহুত ধুনীয়া দেখিছোঁ, বহুতে পচন্দ কৰিছে। আৰু যিগৰাকীয়ে কাপোৰযোৰ নিছে তেওঁ বহুত ভাল পাইছে কাপোৰযোৰ। বহুত মানে ধুনীয়া আৰু কাপোৰযোৰ কটনত, সকলোৱে পিন্ধিব পৰা। আচলতে নামঘৰ, মন্দিৰ এনেকুৱা জেগালৈ পিন্ধি যাবলৈ বহুত ভাল কাপোৰযোৰ। পিছে আপোনালোকে ডিজাইনটো কেনেকুৱা পাইছে জনাবলৈ একদম নাপাহৰিব। আৰু এনেকুৱা ভিডিঅ'সমূহ পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আগলৈও এনেকুৱা ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ আপোনালোকৰ ওচৰলৈ আগবঢ়াই থাকিম। আৰু আপোনালোকে যদি সহায় সহযোগ কৰে আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰে, সেই ওপৰত আমি ভিডিঅ' বনাবলৈ বহুতখিনি সাহস পাওঁ, উৎসাহ পাওঁ। বহুত ভাল লাগে, নহয়নে বাৰু? আৰু এনেকৈ মই সম্পূৰ্ণ দহিখিনি বাতিলোঁ, দেখিলেনে? গোটেই কাপোৰযোৰ সম্পূৰ্ণ ফুল দিয়া আছে। গোটেই গাতে দিয়া আছে। সেয়া দেখিছেনে? কাপোৰযোৰ সম্পূৰ্ণ মেলি দেখুৱাইছোঁ যেতিয়া কাপোৰযোৰ কৰি হৈ গ'ল। আৰু গোটেই গাতে কাপোৰযোৰত গোটেই গাত চাদৰখনত মাজে মাজে বুটা দি দিছোঁ এপাহ এপাহকৈ। আৰু ওপৰলৈকে দুই পাৰিকৈ মই ফুল দি দিছোঁ, ফেব্ৰিক কৰি দিছোঁ। পিছে কাপোৰযোৰ কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আকৌ অন্য এটি ভিডিঅ'ত লগ পাম।
সেই আশাৰে আজিলৈ আহোঁ। মোৰ ভিডিঅ'টি সম্পূৰ্ণ চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু বহুত মৰম দিব বুলি আশা কৰিলোঁ। আৰু মই ফুলখিনিৰ মাজত ষ্টন লগাই দিছোঁ আৰু ষ্টনখিনি বহুত ধুনীয়াকৈ জিলিকি আছে, বহুত ভাল লাগিছে নহয়নে বাৰু।